এখন জুনৰ পৃথিৱী সাগৰত পৰি গ'ল। এখন জুনৰ পৃথিৱী সাগৰত পৰি গ'ল। সাগৰৰ নীলাত বিলীন হৈ গ'ল পৃথিৱীৰ সকলো পোহৰ। এখন জুনৰ পৃথিৱী সাগৰত পৰি গ'ল। সাগৰৰ নীলাত বিলীন হৈ গ'ল পৃথিৱীৰ সকলো পোহৰ। আচৰিত, মোৰ দৰে মানুহ জীয়াই আছো, জি আছো, খাই আছো, খাই গৈ আছো, খাবলৈ মাথো জীয়াই আছো, নিজে খাবলৈ আৰু ভাল পোৱাজনক খুৱাবলৈ জীয়াই আছো, জি গৈ আছো, খাই গৈ আছো। আমি জীয়াই আছো যিবোৰ স্বাৰ্থপৰ, যি মাটিৰ বাবে কাম কৰা নাই, যি পানীৰ বাবে একো কৰা নাই, যি আকাশ বতাহ আৰু সাগৰৰ বাবে একো কৰা নাই। তেনে আমি জীয়াই আছো যাৰ নিজস্ব এটা পৰিচয় নাই, যাৰ আয়ুসৰ বিপৰীতে জীৱনৰ পৰিচয় নাই, যাৰ বিনিময়ৰ শেষত কোনো কান্দোতা নাই। তেনে অৰ্থহীন জীৱবোৰ আমি জীয়াই আছো, জি গৈ আছো, খাই গৈ আছো। আৰু জুবিন এখন গানৰ পৃথিৱী, এখন মহাকাশ, এখন অমৰাৱতী। ঠিকেই শুনিছো আমি, নিশেষ হৈ গ'ল। নাভাবিও জুবিন গানটো মৰিব পাৰে, নাইকিয়াও হ'ব পাৰে কাৰোবাৰ, এদিনো ভবা নহ'ল। এজন মহানায়কৰ যে মৃত্যু হ'ব এবাৰো চিন্তা নহ'ল। জুবিন দা যদি গুচি যাব বুলি আমাৰ যে এদিনো ভবা নহ'ল আমাৰ কোনো কালে কেতিয়াও। আজি জাতিয়ে কান্দিছে বৰঘৰত পৰি, আজি মাটিয়ে কান্দিছে বুকুত পৰি, সংস্কৃতিয়ে কান্দিছে ৰংঘৰত বহি, আৰু ৰুধিৰে কান্দিছে বক্ষৰ হাৰত তাল তুলি তুলি। জুবিন দা গুচি গ'ল, জুবিন দা মৰাশ হ'ল, অমৰ মৰাশ হ'ল, অচিনাকি ঠাইৰ অচিন মৰ্গত, অচিনাকি শৱদেহৰ লগত জুবিন দা নিতালে নিশব্দে পৰি গ'ল। জুবিন যোৱাটো দেশৰ ক্ষতি, জুবিন যোৱাটো পৰিচয়ৰ ক্ষতি, জুবিন যোৱাটো নৱজাগৰণৰ ক্ষতি। এতিয়া যুৱ প্ৰজন্ম নিশ্চয় দেউতাহঁত পুত্ৰশোকত দগ্ধ, সকলোৰে বৰপুত্ৰ অপমৃত্যু ঘটিছে। শৈশৱহীন এইখন গানৰ দেশ, এইখন মাতৃভূমি, এইখন মাতৃবিহীন হাঁহিৰ দেশ। এই অভাৱ পূৰণ নহয় কেতিয়াও, এই জীৱন আমাক কোনেও দিব নোৱাৰে। যেনেকৈ একচ্ছন্দ্ৰে জগতৰ অন্ধকাৰ হৰে, অসংখ্য তৰাই তেনে কদাচ নোৱাৰে। জয় জুবিন, জয় মানৱতাৰ জয়, জয় অসমৰ জয়, জয় গানৰ জয়, জয় গানৰ জয়। ধন্যবাদ।